So success okol poisak nobujay actually. It's a part of success. Poisa part hoy successor. Jene ki ami koisu sobji mane okol nimok nohoy. Mane bengena nohoy, hane? Aru to sobji hobo karone tat bahut ingredients ase mili plai hai sobji hoy saru tasty hoy. Success bikhoy bostu tu okol money nohoy. বা চাকরি নহয় বা বিজনেস নহয় সব মিলি পেলাইহে সাকসেস হয় অর্থাৎ আপনার জীবনত শান্তি আছে আনন্দ আছে প্রেম আছে টাকা পয়সা আছে সমাজত এটা স্টেটাস আছে আপনার এভরিথিং ইকুয়েলি হয়ে পেলায় আপনার জীবনটা টেস্টি বনে একচুয়ালি দ্যাট ইজ সাকসেস আর এই পৃথিবীর পর যেটা আপনি যাব স্বর্গলেও যাব এই আল্টিমেট সাকসেস প্রাইজ গড আমেন নাম্বার থ্রি প্রেয়ার এন্ড ফাস্টিং ব্রিংস অর অ্যাক্টিভেটস দ্য প্রেজেন্স অফ আওয়ার presence of God into our life. Prathna aru fasting obligation. Amar jibonot ishwar upostiti activate kore. Ishwar upostiti. Ami amar jibonot ishwar upostiti asine nai tak ami porikha koribo paru. Ami sabo paru asine nai. Kedaman aji moi indication apnak dim jar por apni gom pabo pare karon bible or pora moi tak aniso. Apni gom pai jabo je moi ishwar upostiti thaku ne na thaku. Prothom kotha jodi apni ishwar upostiti na thake. Tete hole থাকে যদি তেতিয়াহ'লে আপোনাৰ জীৱনত শান্তি থাকিব একচুৱেলি দেৰ ইজ জয় ইন ইয়ৰ লাইফ আনন্দ থাকিব প্ৰেম থাকিব আপোনাৰ জীৱনত ছাউণ্ড মাইণ্ড মানে আপোনাৰ দিমাগ ইমান খেলিমেলি হৈ নাথাকে ছাউণ্ড মাইণ্ড কাৰণ বাইবেলে কৈছে মই তোমালোকক ছাউণ্ড মাইণ্ড দিম সুস্থ মন আৰু সুস্থ মনটো বুলি কৈছে আমাৰ শৰীৰৰ প্ৰদীপ স্বৰূপ বুলি কৈছে ইমান ভাল লাগি থাকে অ'কে দেন ছেল্ফ কণ্ট্ৰল আপোনাৰ ওচৰত বা মোৰ ওচৰত এটা আত্মনিয়ন্ত্ৰণতা আছে অৰ্থাৎ নকৰিম ক'লে আপুনি কৰিব পাৰে যেনে এইটো বেয়া কাম হয় আপুনি নকৰিম ক'লে পাৰে একচুৱেলি ছেল্ফ কণ্ট্ৰল আছে আপুনি কণ্ট্ৰলত চলে কথাটো ক'বলৈ মন গৈছিলে কিন্তু আপুনি কথা ৰখাব পাৰে একচুৱেলি বহুত সময়ত মই এটা ষ্টেটমেণ্ট পঢ়িছিলোঁ মে বি এইটো হোমেন বৰগোহাঁয়ে লিখিছিলে তেওঁ কৈছে যে তুমি ভাবা নেকি যে খং কৰা বহুত খং কৰা মানুহটোহে পুৰুষ বুলি কৈছে এইটো নহয় বুলি কৈছে প্ৰকৃততে যিজনে খংটো বহুত দমন কৰি ৰাখিব পাৰে তেওঁহে প্ৰকৃত পুৰুষ বুলি কৈছে এইটোতো চবেই খং দেখুৱাব পাৰে হেনে ফায়াৰ হৈ যায় একদম কোনে নোৱাৰে এইটো চবেই পাৰে খং ঠাণ্ডা কৰি পেলাই দেখুওৱা হয়নে তেতিয়াহে গম পাম মই তুমি ৰিয়েলি পুৰুষ হয়নে নহয় নহ'লে মহলা হৈ যাব হয়নে এনিৱে তো তাৰপিছত কৈছে ইয়াত আমাৰ ছাউণ্ড মাইণ্ডছ আৰ দ্য ইণ্ডিকেশ্যন ডেট উই আৰ ইন স্পিৰিট আমি আত্মাত যে আছোঁ যেতিয়া আপুনি আত্মিক জীৱন যাপন কৰি থাকে আত্মাত আছে আপুনি গম পাই যাব শান্তি আছে আনন্দ আছে প্ৰেম আছে টেনশ্যন আছে সমস্যাও আছে সমস্যাৰ মাজতো আপুনি আনন্দত আছে ডেট ইজ স্পিৰিচুৱেল একচুৱেলি চ' কেতিয়া গম পাব আপুনি যে আত্মাত নাই যেতিয়া আপোনাৰ ওচৰত শান্তিৰ অভাৱ ঘটিব আনন্দৰ অভাৱ ঘটিব প্ৰেমৰ অভাৱ ঘটিব আপুনি খুব ৰিয়েক্টিভ হ'ব একচুৱেলি ৰিয়েক্টিভ মানে কিবা এটা ক'লে আপোনাৰ ৰিয়েকশ্যন আহি যায় পুতককৈ হয়নে আপোনাৰ খং উঠি যায় শ্বৰ্ট টেম্পাৰ একচুৱেলি টেম্পটেশ্যন পৰীক্ষাবিলাকৰ কাৰণে খুব দুৰ্বল হয়নে দেন এইবিলাক বিষয়বস্তু বুলি কৈছে এটা ছাইন হয় যে আমি আত্মাত নাই একচুৱেলি আমাক কেতিয়াবা পৰীক্ষাটো পৰু পৰুৱে লাগি থাকে হয়নে এনেকৈ যাওঁয়ে দেখিলে আৰু পৰিম নিচিনা লাগে আপুনি চিয়'ৰ ছাইন হয় যে আপুনি আত্মাত নাই একচুৱেলি পৰীক্ষাটো আহিব কিন্তু যদি আত্মাত থাকে আপুনি এনেই ষ্ট্ৰং থাকে আপুনি ক'ব পাৰিব একবাৰ ক'লে সি চাব একচুৱেলি আপুনি যেতিয়া ক'ব যে আই এম এ চাইল্ড অফ গড আই এম এ নিউ ক্ৰিয়েচাৰ ইন ক্ৰাইষ্ট আই এম ডেড টু চিন ফিউ এইটো গ'লগৈ একচুৱেলি কিন্তু যদি সেইটো নহয় আপুনি বহুত দুৰ্বল হৈ আছে লাইক তেতিয়াহ'লে আপুনি জানিব লাগে যে মোৰ ঈশ্বৰৰ প্ৰেজেঞ্চটো ডেইলি মোৰ লাইফত নাই একচুৱেলি আৰু ডেইলি নাথাকাৰ কাৰণে মই ষ্ট্ৰং হ'ব পৰা নাই অ'কে ৱেন উই বিকেম চ' ৰিয়েক্টিভ আমি বহুত ৰিয়েক্টিভ হৈ যাওঁ ৰিয়েক্টিভ মানে কোনোবা কিবা এটা ক'লে আপোনাক বেয়া লাগে দুখ লাগে আপুনি লজিকেল হৈ যায় জাজমেণ্টেল হৈ যায় আমি জাজ কৰিবলৈ আৰম্ভ কৰি দিওঁ ছেল্ফ পিটি হৈ যাওঁ মোক কোনেও ভাল নাপায় কিবা এটা ক'লে হয়নে কেতিয়াবা ছেল্ফ পিটি মানুহবিলাক বহুত অহংকাৰী হয় একচুৱেলি মানে মে বি মই কাৰোবাক কিবা এটা ক'লোঁ তেওঁ যদি নামানে মোক দুখ লাগিবলৈ আৰম্ভ হৈ গ'ল হয়নে কেলৈ দুখ লাগিবলৈ আছে হয়নে তো এইটো এটা অহংকাৰৰ ৰূপ হয় একচুৱেলি আমি ছেল্ফ পিটি হৈ যাওঁ একচুৱেলি আমি ৰিয়েক্টিভ হ'বলৈ ট্ৰাই কৰোঁ আমি নিজকে প্ৰটেক্ট কৰিব কিছুমানে কেতিয়াবা আমাক কাৰেক্ট কথাটোৱে কয় আমি নিজকে প্ৰটেক্ট কৰিব বিচাৰোঁ নাই এনেকুৱা নহয় এইটোৱে হয় হয়নে ডেট মিনছ আমি প্ৰাউডি হয় একচুৱেলি হাম্বল মানুহবিলাকে সদায় একচেপ্ট কৰে একচুৱেলি তেওঁলোকে ভাবি লয় ডেটছ ট্ৰুথ একচুৱেলি এইটো মোৰ মিষ্টেক আছিলে হালেলুয়া তো আপুনি চিনি পাব যে হাম্বল মানুহ সদায় নিজকে একনলেজ কৰি লয় এইটো আছে মাই মিষ্টেক একচুৱেলি এমেন চ' আপুনি সদায় ৰাইট কৰিব বুলি কোনো কাৰণ নাই যেতিয়া আপোনাক কোৱা হ'ব তো আমি যেতিয়া একনলেজ কৰোঁ ইয়াক একচুৱেলি
So weakness to the temptation and falling into the temptation is the result of boli kise orthat ami jodi porikha bilagor karone khub durbol aru porikha jodi ami pori jao tete hole iar mul karon tu hoise je apunar jibonot ba mur jibonot atmik hokti nai actually aru atmik hokti tu kot poa jay jodi apni prashno kore in the presence of god aru in the presence of god keneke poa jay jodi prashno kore through prayer and fasting actually hallelujah আমি পরীক্ষাক জয় করব নোৱাৰো পরীক্ষাত পৰি থাকো তাৰ অৰ্থটো হৈছে আত্মিক শক্তি নাই আত্মিক শক্তি ঈশ্বৰৰ উপস্থিতিত পোৱা যায় ঈশ্বৰৰ উপস্থিতি প্ৰাৰ্থনা আৰু উপহাৰৰ জৰিয়তে পোৱা যায় একচুৱেলি ফাস্টিং কৰা মানে কি একচুৱেলি আমি জাস্ট বাহানাহে বনাইছোঁ ঈশ্বৰক লগ কৰা অৰ্থাৎ ঈশ্বৰক যিমান বেছি আপুনি লগ কৰিব ইমান বেছি পাৱাৰ পাব একচুৱেলি পাপক জয় কৰিবৰ কাৰণে প্ৰেইজ দ্য লৰ্ড মঠি 26:41 পদত যীশুৱে কৈছে পৰীক্ষাত যেন নপৰা এই নিমিত্তে পৰদি প্ৰাৰ্থনা কৰি থাকিবা অর্থাৎ যদি আপনি পরীক্ষাত পড়ছে বা মানে পড়ছো তাহলে আমি জানি লাগে মানে প্রার্থনা নকরো একচুয়ালি প্রার্থনা নকরা মানুষে পরীক্ষাত পড়ে বেশি আমি যেটা প্রার্থনা করে থাকিম দ্যাট মিন্স তেতিয়া আমার টোপনি নধরব একচুয়ালি তাত কৈছে পড় দি পেলাই মানে জাগি থাকি পেলাই প্রার্থনা করবা কিছু টোপনি টোপনি প্রার্থনা করে এনিওয়ে ইয়াত কৈছে ডেট স্লিপিং স্লিপিং মানে আমি গম পাইছো যে হুই থকা ক্রিশ্চিয়ানবিলাক বহুত সময় হুই থাকে একচুয়ালি আরামসে আর মানে লাস্ট মেবি ওয়েডনেস ডে আপনার কিন্তু যে যীশু আহি আছে আর যীশু বলে কেছে হুই থাকা মন্ডলীর কারণে আহি থাকা নাই আপনি হুয়ে থাকি যাব গমে না পাব গুছি যাব বাকি বিলাক রেপচার হয়ে পেলায় আর আপনি হুয়ে থাকিব আরামসে এই কত গল হ্যাঁ তো যীশু আহি আছে যাক চার্চ পড় দি পেলায় আছে একচুয়ালি চার্চ মানে আপনি হয় একচুয়ালি আপনি চার্চ হয় আপনি মন্ডলী হয় আর আপনার মন্ডলীক যদি আপনি জাগি আছে তেতিয়াহলে যীশু অহাটো গম পাব কারণ যীশুয়ে কৈছে তেওঁ কেতিয়া আহিব কোনেও নাজানে তেওঁ সুরর নিচিনা আহিব কৈছে জোহনে কৈছে আর তারপর কৈছে আমি আর সুর নিচিনা হবলে আমি আন্ধারত থাকা নাই বলে কৈছে দ্যাট মিন্স সুর কার কারণে হয় যাবে হুই থাকে যীশু অহাত আপনি গম পাব একচুয়ালি ময়ও গম পাম যদি আমি আত্মাত জাগি আছো আর সেইটাই আপনার গ্লিমস দি থাকিব আহি আছে দেই কিন্তু যদি টোপনিত আছে যীশু সুর নিচিনা হয়ে যাব আপনার কারণে আর সেইকারণে বাইবেলে কৈছে যে আমি যীশু আমার কারণে সুর হবলে আমি আন্ধারত থাকা নাই এতিয়া দ্যাট মিন্স আমি জানিম একচুয়ালি তেওঁ যদি আহি আছে সেই কথাটো আমি কথাবিলাক চাই পেলাই গম পাম যে তেওঁ আহিছে একচুয়ালি কিন্তু যদি হুই আছে আপুনি এতিয়াও আপনাক লাগিছে আর 1000 বছর থাকিম পৃথিবীত ওকে এনিওয়ে যি হোক আর সো আমি চার্চ নিজকে ডিসিভ নকরিম একচুয়ালি আমি যদি ডিসিভড হয়ে যাও ঠক খাই যাও বলে কৈছে তেতিয়া হলে আপুনি হারি থাকিব জীবনত সদায় সো আমি চাম যদি মুসলিমসবিলাকে প্রেয়ার করে আর ফাস্টিং করে দিনটোত 5 বার প্রেয়ার করে ফাস্টিং কন্টিনিউয়াসলি করে তেবিলাকে 5 টাইমস এ ডে আমাক যদি করবলে কয় বহুতে চার্চে নাহিব নালাগে মুখ লাগিলে কিন্তু লোকে ওয়েদার ফিল গুড অর নট বলে কৈছে তেওঁলোকে ভাল লাগিলেও বেয়া লাগিলেও প্রেয়ার করে 5 টাইমস ট্রেন স্টেশন হোক ফ্লাইট হোক কথা নাই তাতেই পড়ি দিয়ে তেওঁলোকে কেলে যদি আপনি প্রশ্ন করে দে আর সিরিয়াস অ্যাবাউট গড একচুয়ালি ঈশ্বরক লৈ পেলায় বহুত সিরিয়াস তেওঁলোকে ঈশ্বরতকে বেলেগ বস্তু নাই আর তেওঁলোকৰ পৃথিবীত তেওঁলোকে এটাই কথা জানে যে যিজন আল্লাহ বলে কয় তেওঁলোকে তাকে সন্তুষ্ট করব লাগে তাতকে বেশি কাকো সন্তুষ্ট করব নালাগে আর সেই কারণে তেওঁলোকৰ ওচৰত এটা ফোর্স আছে যদিও এইটো কিংডম অফ গডৰ পৰা নহয় হলেও তেওঁলোকৰ ওচৰত পাৱাৰ আছে একচুৱেলি বুদ্ধিষ্টবিলাকেও প্ৰাৰ্থনা কৰে আৰু ফাষ্টিং কৰে দিনটোত 3 বাৰ ফাষ্ট প্ৰেয়াৰ কৰে একচুৱেলি হালেলুয়া হিন্দুবিলাকেও প্ৰেয়াৰ কৰে এটলিষ্ট 2 বাৰ ৰাতিপুৱা আৰু গধূলি আৰু যেতিয়া তেওঁলোকে পূজা কৰে ঈশ্বৰক বহুত ছিৰিয়াছলি কৰে যিয়ে নহওক লাগিলে হয়নে হোৱাট এবাউট খ্ৰীষ্টিয়ান আপনি এবার নিজকে ভাবি চাকসুন যে মই এটলিস্ট হিন্দুর ক্যাটেগরিতেও আহি পাইছোনে তেওঁলোকেতো ডেইলি একচুয়ালি 2 বাৰ হয়নে এটলিস্ট একো নকৰিলেও জ্বলাই হয়নে লগাই পেলাই রাখে আর এইটো জ্বলাই পেলাই একচুয়ালি বহুত মানে হার্টলি তেওঁলোকে গা চা ধুই পেলাই আরামসে আহে আর আমিহে হয় খ্রিস্টিয়ান হয়নে যা কেতিয়াও প্রার্থনা নকরে কিছুমানে তো অকল দেওবারে করে আর যেটা প্রার্থনা করব মাজতে গিয়ে পেলে আধাতে রয়ে যায় নাযায় আর গাড়ি ফসিলেই তার ডিসিপ নহব চার্চ আপনি বহুত ঠক খাই যাব জীবনত যদি এই হয়ে থাকে নম্বর 4 ফার্স্ট যাম অকমান সোনকালে যাম প্রেয়ার এন্ড ফাস্টিং রিলিজিয়াস এঞ্জেলস ইন টু আর সিটুয়েশন আমার সিটুয়েশনত এঞ্জেলসবিলাকক রিলিজ করে প্রেয়ার এন্ড ফাস্টিং বহুত পাওয়ারফুল হয় একচুয়ালি আপনার যদি এঞ্জেল অ্যাক্টিভেশন লাগে আপনার লাইফত প্রেয়ার এন্ড ফাস্টিংত আহক একচুয়ালি আর যদি এঞ্জেলস রিলিজ নহয় তেতিয়া ঈশ্বরক প্রশ্ন করব কারণ এইটো হবলে আছে হয়ে যায় একচুয়ালি এঞ্জেলসবিলাক আমার কারণে অ্যাপয়েন্টেড হয়ে আছে বাট যেটা আমি প্রার্থনা নকরো ফাস্টিং নকরো আমি এটা লাইফ লিড নকরো ঈশ্বরের কারণে দে আর ডি অ্যাক্টিভ একচুয়ালি তেওঁলোকে একো কামেই করব নয় দানিয়েল চাম আমি দানিয়েল 10:11-13 দানিয়েলর পত্রটা আমি যাম
11-13 কৈছে তেতিয়া তেওঁ মোক ক'লে হে দানিয়েল ভয় নকৰিবা কিয়নো তুমি বুজিবলৈ আৰু নিজ ঈশ্বৰৰ আগত নিজকে নম্ৰ কৰিবলৈ মন থিৰ কৰাৰ প্ৰথম দিনৰ পৰা তোমাৰ বাক্য শুনা গৈছে আৰু তোমাৰ বাক্য কাৰণেই মই আহিলোঁ তেওঁ কৈছে যে তুমি যিদিনাখন প্ৰথমে প্ৰাৰ্থনা কৰিছিলা মই সেইদিনাখনেই তোমাৰ প্ৰাৰ্থনা শুনিছোঁ ঈশ্বৰে সেইদিনাখনেই উত্তৰ দিছে আপুনি জানে বহুত সময়ত আপুনি প্ৰাৰ্থনা যেতিয়া কৰে আপোনাৰ প্ৰাৰ্থনা ঈশ্বৰে সেইদিনাখনেই শুনে কিন্তু কেলেই উত্তৰ নাহে এইটো আপুনি চাই লওক একচুৱেলি উত্তৰটো নাহে ইয়াত কৈছে কিন্তু পাৰস্য ৰজাৰ ৰক্ষক দূত 21 দিনলৈকে মোৰ অহিতে থিয় হৈ আছিল পাছে চোৱা প্ৰধান ৰক্ষক দূতবিলাকৰ মাজত মিখাইল নামেৰে এজনে মোক সহায় কৰিবলৈ আহিলে তাতে মই সেই ঠাইত পাৰস্য ৰজাবিলাকৰ গুৰিত থাকিবৰ আৱশ্যক নহ'ল অৰ্থাৎ কৈছে ঈশ্বৰে তোমাৰ প্ৰাৰ্থনা প্ৰথম দিনাই শুনিলে কিন্তু যেতিয়া মই উত্তৰ লৈ পেলাই আহি আছিলোঁ পাৰস্য ৰজা ডেট মিনছ এ ডেমনিক ৱৰ্ল্ড আপোনাৰ উত্তৰ যেতিয়া আহে ডেমনিক ৱৰ্ল্ডত তেওঁলোকে এইটো ৰাখি থয় যিজন এঞ্জেলছ আহে একচুৱেলি আৰু যেতিয়া আপুনি প্ৰাৰ্থনা নকৰে তাতে তেওঁলোকে ব্লক হৈ যায় একচুৱেলি কিন্তু দানিয়েলে সেইটো কৰা নাছিলে তেওঁ 21 দিনলৈকে যেতিয়ালৈকে উত্তৰ অহা নাছিলে প্ৰাৰ্থনা কৰি আছিলে একচুৱেলি আৰু সি প্ৰাৰ্থনা কৰি থকাৰ কাৰণে ফাষ্টিং কৰি থকাৰ কাৰণে ঈশ্বৰে মিখাইলক পঠিয়াই দিলে বুলি কৈছে তাক তাৰ পৰা ছুটকাৰা দিবলৈ হালেলুয়া আপুনি মানিলেও নামানিলেও এইটোৱে সঁচা কথা হয় একচুৱেলি আপোনাৰ প্ৰাৰ্থনাৰ উত্তৰ যদি নাই অহা তেতিয়াহ'লে মূল কাৰণ হৈছে যেতিয়া আপুনি প্ৰাৰ্থনা কৰিছে তাৰ পিছত আপুনি আৰু ফাইট কৰা নাই একচুৱেলি আপুনি এৰি দিলে একচুৱেলি বাট আপুনি ফাইট কৰি থাকিব লাগিব যেতিয়ালৈকে নাহে কাৰণ এইটো আহিবই আহিব আমেন প্ৰেইজ গড নম্বৰ 5 প্ৰেয়াৰ কানেক্টছ আছ উইথ গড এণ্ড ফাষ্টিং ডিছকানেক্ট আছ উইথ দ্য ৱৰ্ল্ড বুলি কৈছে প্ৰাৰ্থনাই আমাক ঈশ্বৰৰ লগত কানেকশ্যন লগায় আৰু ফাষ্টিঙে আমাক পৃথিৱীৰ লগত ডিছকানেক্ট কৰে একচুৱেলি যদি আপুনি প্ৰশ্ন কৰে হোৱাট ইজ প্ৰেয়াৰ আৰু হোৱাট ইজ ফাষ্টিং একেবাৰে শ্বৰ্ট আৰু চুইটেবল আনচাৰটো হৈছে প্ৰাৰ্থনাই আপোনাক ঈশ্বৰৰ লগত কানেকশ্যন লগায় আৰু ফাষ্টিঙে আপোনাক এইটো পৃথিৱীৰ বিষয়বস্তুৰ পৰা ডিছকানেক্ট কৰায় একচুৱেলি হালেলুয়া চ' প্ৰেয়াৰ মিনচ প্ৰাৰ্থনাৰ অৰ্থটো চিম্পলি হৈছে কনভাৰ্চেশ্যন কথা পতা একচুৱেলি কমিউনিকেশ্যন যেতিয়া আমি কনভাৰ্চেশ্যন কৰোঁ বা কমিউনিকেশ্যন মানে হৈছে টু ৱে কমিউনিকেশ্যন ঈশ্বৰে কয় আপুনিও কয় ঈশ্বৰে কয় আপুনিও কয় আপুনি যদি ঈশ্বৰৰ মাত শুনা নাই আপুনি ঈশ্বৰক প্ৰাৰ্থনা কৰিবলৈ কেতিয়াও ইচ্ছা নকৰিব বহুত মানুহ প্ৰাৰ্থনা নকৰাৰ মূল কাৰণ হৈছে তেওঁলোকে ঈশ্বৰ কোৱা কেতিয়াও শুনাই নাই একচুৱেলি আৰু এইটো কানেকশ্যনটো আপুনি যেতিয়া বিল্ড কৰিব অৰ্থাৎ কমিউনিকেশ্যন বা কনভাৰ্চেশ্যনটো ইণ্টাৰেষ্টিং কেতিয়া হয় বুলি কৈছে যেতিয়া দুইজনে কথা পাতে তেতিয়াহে বহুত ইণ্টাৰেষ্টিং হয়তো যেনেকৈ আমি লগৰবিলাকক লগ পালে মানে আমিতো প্ৰাৰ্থনা নকৰোঁ হয়নে তেওঁলোকৰ ওচৰত আমি কথা পাতোঁ একচুৱেলি আৰু কিমান সময় ওলাই যায় আমি গমেই নাপাওঁ একচুৱেলি যেতিয়া আমি প্ৰাৰ্থনা কৰিবলৈ যাওঁ আৰু বহুত ডাঙৰ ডাঙৰ শব্দ ইউজ কৰোঁ ঈশ্বৰৰ ওচৰত প্ৰভু স্বৰ্গত থকা পিতা হয়নে ঠিক আছে এইটো কৈ থাকিব হ'লেও আমি ফৰ্মেলিটিছত যাওঁ বহুত ঈশ্বৰৰ ওচৰত ফৰ্মেল আইডিয়া লগাই থাকোঁ হয়নে কথাটো হৈছে ঈশ্বৰৰ লগত কথা পাতিব লাগে আৰু কথা পাতিলেই আপোনাৰ টাইম কেনেকৈ ওলাই যাব আপুনি গম নাপাব সেইকাৰণে মানুহে কয় যে 2 ঘণ্টা 5 ঘণ্টা যে প্ৰাৰ্থনা কৰে তেওঁলোকে মূল কাৰণটো হৈছে ঈশ্বৰৰ লগত কথা পাতে একচুৱেলি তেওঁলোকেও কয় আৰু ঈশ্বৰেও কয় আৰু শুনে তেওঁলোকে একচুৱেলি চ' আপুনি ক'ব পাৰে যে লৰ্ড মই এইটো ভাবিছোঁ আপুনি কি ভাবে গড ইজ জাষ্ট লাইক ফ্ৰেণ্ড একচুৱেলি তেওঁ বন্ধু হয় আমাৰ আপুনি অল দ্য টাইম কৈ থাকিব পাৰে লৰ্ড মইহে ভাবিছোঁ এনেকৈ আপুনি কি ভাবে হেল্প মি লৰ্ড আই লাভ ইউ লৰ্ড হয়নে মোক তোমাক লাগে প্ৰভু দিছ আৰ প্ৰেয়াৰ একচুৱেলি এইবিলাক প্ৰাৰ্থনা হয় প্ৰভু মোক মোৰ লগত যাবা কিন্তু তুমি হয়নে মুচিও কৈছে প্ৰভু ইজৰাইলবিলাকক যাবলৈ দিলে তুমি কিন্তু নগ'লে নহ'ব কৈছে কিন্তু ঈশ্বৰে কৈছে মই গ'লে কিন্তু সিহঁতক মাৰি পাম কৈছে আৰু সেইকাৰণে মই তোমাৰ লগত মোৰ আত্মা পঠিয়াম কৈছে এই ইজৰাইলবিলাকে মুচিক ইমান তাৰণা দিছিলে হয়নে আৰু ঈশ্বৰক খং উঠি গৈছে তেওঁ কৈছে মই গ'লেতো মাৰিহে পাম সিহঁতক কৈছে গতিকে তুমিয়ে যোৱা মোৰ আত্মা মই পঠিয়াম তোমালোকৰ তোমাৰ লগত একচুৱেলি তো আমি ঈশ্বৰৰ লগত কমিউনিকেট কৰিম একচুৱেলি কথা পাতিম আপুনি এটা টাইম ছেট কৰে আৰু তেওঁৰ লগত বহি পেলাই আপুনি কথা পাতি থাকে একচুৱেলি আপুনি বিলিভ কৰিব লাগে ঈশ্বৰে যে কথা কয় হালেলুয়া আৰু ইন দ্য প্ৰেয়াৰ ইন দ্য প্ৰেজেঞ্চ অফ গড যেতিয়া ঈশ্বৰে কথা কয় আপুনি যেতিয়া আপোনাৰ হাৰ্টত যিটো চেঞ্চ আহে ডেটছ হোৱাট গড স্পিক্স এইটোৱে ঈশ্বৰে কয় আৰু এইটো প্ৰুভেন ফেক্ট হয় মোৰ লাইফত এইটো মই প্ৰুফ কৰিছোঁ ঈশ্বৰে কেতিয়াবা কয় তাক এইটো কৰি দিবা তুমি তাৰ ওচৰলৈ যোৱা তুমি এইটো পাবা একচুৱেলি এণ্ড ইট ইজ হেপেণ্ড এইটোৱে হৈ যায় একচুৱেলি আৰু এইটো আপুনি ক'ত গম পাব প্ৰেয়াৰত গম পায় একচুৱেলি প্ৰাইজ দ্য লৰ্ড হালেলুয়া আপোনাৰ লাইফৰ যিবিলাক কথা যদি মই আপোনাক জনাবলৈ আছে মই মাত্ৰ প্ৰেয়াৰত গম পাওঁ একচুৱেলি জাষ্ট ঈশ্বৰে এইটো মোক চেঞ্জ কৰিবলৈ দিয়ে যে দিছ ইজ হোৱাট হেপেনিং আৰু তাত তুমি কাৰেকশ্যন কৰা একচুৱেলি দিছ ইজ হোৱাট তোমাৰ লাইফত আছে কাৰেকশ্যন কৰা চ' ক'ত গম পাব আপুনি নিজৰ ভুল আৰু আনৰ ভুল প্ৰেজেঞ্চ অফ গডত আমি যেতিয়া ঈশ্বৰৰ উপস্থিতিত যাওঁ তেতিয়া আমি প্ৰথমে দেখি পাওঁ আমাৰ ভুল ক'ত আছে একচুৱেলি আৰু তাৰপিছত বেলেগৰ ভুলটো আমাৰ দেখাৰ কাম নাই যদি ঈশ্বৰে আমাক ৰিয়েলাইজ কৰোৱায় তেতিয়া বেলেগ কথা কিন্তু কথাটো হৈছে ঈশ্বৰে আমাক ৰিয়েলি ৰিয়েলাইজ কৰোৱায় যে মোৰ ভুল ক'ত আছে একচুৱেলি আৰু এইটো বহুত পাৱাৰফুল পইণ্ট হয় প্ৰাৰ্থনা কৰাৰ একচুৱেলি প্ৰাৰ্থনা কৰি পেলাই যদি আপুনি নিজৰ ভুল কেতিয়াও ৰিয়েলাইজেই কৰা নাই আপুনি প্ৰাৰ্থনাই কৰা নাই একচুৱেলি
কিন্তু প্ৰাৰ্থনা কৰিব গলে আপুনি গম পাব যে মই চেঞ্জ হ'ব লাগিব একচুৱেলি. প্ৰেইজ দ্য লৰ্ড, হালেলুয়া. অ'কে, ৱেডাৰ ইউ বিলিভ অৰ নট বুলি কৈছে, আমি বিলিভ কৰোঁ বা নকৰোঁ বুলি কৈছে, এইটো পৃথিৱীত একচুৱেলি খ্ৰীষ্টিয়ান মানুহবিলাক আজি ডিচিপ্ট হৈ গ'ল, মানে ঠগ খাই আছে. আৰু তেওঁলোকে চ' মাছ কানেক্টেড টু দ্য ৱৰ্ল্ড, একচুৱেলি পৃথিৱীত ইমান কানেকশ্যন. এবাৰ আমি এটা কাহিনী পাইছিলোঁ মঠি সোতৰ অধ্যায় পঢ়িলে, আপুনি গম পাব, চৈধ্যৰ পৰা একৈছ পদলৈকে, তাত যীশুৰ শিষ্যবিলাকক ভূতটো খেদাব পৰা নাই, তেওঁলোকে উলিয়াব পৰা নাই. আৰু যীশু আহি পেলাই কৈছে, সেই অল্প বিশ্বাসীবিলাক বুলি কৈছে, সৰ্পৰ বংশ কৈছে, হেনে কিমান দিন মই তোমালোকৰ লগত থাকি মোৰ চলাই নাই কৈছে, হেনে. আৰু তেওঁ দবিয়ালে আৰু এইটো ওলাই গ'ল বুলি কৈছে. শিষ্যবিলাকে সেইফালে সুধিছে, গুৰু আমি কেলৈ পাৰা নাই? তাৰপিছত কৈছে, তোমালোকৰ অবিশ্বাসৰ কাৰণে কৈছে, এটা ৰিজন দিছে তোমালোকৰ অবিশ্বাসৰ কাৰণে. প্ৰশ্নটো হৈছে, অবিশ্বাস কেনেকৈ আহে? কাৰণটো তেওঁলোকে যীশুৰ লগতে থাকিছিলে. অবিশ্বাস কেনেকৈ আহে আপুনি উত্তৰটো যদি জানিব বিচাৰিছে, অবিশ্বাস আমাৰ জীৱনলৈ আহে যেতিয়া আমি ঈশ্বৰৰ প্ৰেজেঞ্চৰ পৰা ডিছকানেক্ট হৈ যাওঁ একচুৱেলি, আৰু কানেক্টেড টু দ্য ৱৰ্ল্ড হৈ যাওঁ. ঈশ্বৰৰ লগত কানেকশ্যন কাটিছে আপুনি, আৰু পৃথিৱীৰ বিষয়বস্তুত ইমান কানেক্টেড, ইমান ভাল লাগে পৃথিৱীৰ বিষয়বস্তু, আপোনাৰ জীৱনত অবিশ্বাস অহাটো খাটাং একচুৱেলি. আপুনি ছুপাৰষ্টাৰ হ'ব তাত অবিশ্বাসৰ, হয়নে? কাকবা যদি লাগে অবিশ্বাস, তাৰ লগত থাকিলেই হৈ যাব, আপুনি পাই যাব, হয়নে? কাৰণটো আপুনি আজি বুজি লওক যে যেতিয়া আপুনি ঈশ্বৰৰ পৰা ডিছকানেক্ট হয় আৰু পৃথিৱীৰ বিষয়বস্তুত আপুনি বহুত ইণ্টাৰেষ্টেড হৈ যায়, আপুনি ডাউট কৰিব ঈশ্বৰক একচুৱেলি, আপোনাৰ অবিশ্বাস আহি যাব. তাৰপিছত ঈশ্বৰে কৈছে, সেই সৰ্পৰ বংশ, অপথে যোৱা বংশ বুলি কৈছে, পাৰ্ভাৰ্ছ জেনেৰেশ্যন বুলি কৈছে ইংৰাজীত. ইয়াৰ অৰ্থটো হৈছে টু মাছ কানেক্টেড টু দ্য ৱৰ্ল্ডলি ডিজায়াৰ্ছ বুলি কৈছে, বহুত বেছি কানেক্টেড আপুনি আৰু মই একচুৱেলি পৃথিৱীৰ বিষয়বস্তুৰ লগত. আজি পৃথিৱীত খ্ৰীষ্টিয়ানবিলাক তেনেকুৱা হৈ গ'ল, ইমান ইণ্টাৰেষ্ট পৃথিৱীৰ বিষয়বস্তুত, বেয়াও নহয় ভালে হয়, বহুত টেনশ্যন, কেনেকুৱা জীৱন বনাব, হয়নে, কেনেকৈ ল'ৰা ছোৱালীক বনাব, প্লেনিং কৰি আছে, কেনেকুৱা সম্পত্তি গঢ়িম, লাগি আছে, বেয়াও নহয়, মই ভালো পাইছোঁ একচুৱেলি. কিন্তু কথাটো হৈছে, সঁচা কথাটো হৈছে যে এইটো পৃথিৱীত আপুনি যে আছে এইটো টেম্পৰৰী হয়, ইটাৰ্নিটিক যদি আপুনি চাই বুলি কৈছে, ইটাৰ্নিটি মানে অনন্তকালৰ লগত যদি কম্পেয়াৰ কৰে, আপুনি এটা জাৰ্ণিত আছিলে পিকনিক খাবলৈহে আহিছে একচুৱেলি, সেই বুলি মই কাম নকৰিব বুলি কোৱা নাই, ঈশ্বৰে পঠিয়াইছে পিকনিক খাবলৈ, কিন্তু একো নোখোৱাকৈ নাহিব, পিকনিক যদিও গৈছোঁ, হয়নে, আৰামছে ভালকৈ খাম আৰু পূৰা ছেটিছফাই হৈ পেলাই আহিম. তো ঈশ্বৰে যি কাম দিছে ভালকৈ কৰিম, টেম্পৰৰী এছাইনমেণ্ট, লাইফ ইজ জাষ্ট এ টেম্পৰৰী এছাইনমেণ্ট অন আৰ্থ একচুৱেলি, পৃথিৱীত এইটোৱেই কথা হয়, আপোনাৰ যিটো জীৱন আছে মাত্ৰ এটা টেম্পৰৰী এছাইনমেণ্ট হয়, আপুনি পূৰা কৰিব লাগে একচুৱেলি. হালেলুয়া, আমেন. এক্লেছিয়াষ্টিছ, আপুনি উপদেশক যদি যায় দুই অধ্যায় আমি অকণমান মনত পেলাই দিম, কিং ছলোমনে কৈছে, মই ক'লেতো আপুনি বেয়াও পাব পাৰে, হয়নে? চ' কিং ছলোমনৰ নাম ল'লে আপুনি মোক বেয়া নাপাব, কাৰণ তেওঁ জ্ঞানী ৰজা আছিলে আৰু ৰজা আছিলে, ছাকচেছফুল ৰজা. তেওঁ কৈছে 2:11, তেতিয়া তেওঁ কৈছে, তেতিয়া মোৰ হাতে যি যি কাৰ্য কৰিলে আৰু যি যি কাৰ্য কৰিবলৈ মই পৰিশ্ৰম কৰিলোঁ, তাকে চাই দেখিলোঁ যে এই সকলো অসাৰ, যিমান কাম যিমান পৰিশ্ৰম কৰিলোঁ, সি কৈছে চব বেকাৰ বুলি কৈছে, তাকে চাই দেখিলোঁ যে এই সকলো অসাৰ আৰু বতাহক ধৰিবলৈ চেষ্টা কৰা মাত্ৰ বুলি কৈছে, বতাহে ধৰিবলৈ বিচাৰি আছিলোঁ কৈছে, আৰু সূৰ্যৰ তলত একোৱেই লাভ নাই বুলি কৈছে, সূৰ্যৰ তলত লাভ একো নাই. 12 পঢ়ক 3:3, মই জানো যে মানুহ জীয়াই থকালৈকে আনন্দ আৰু সৎকৰ্ম কৰাতকৈ তাৰ পক্ষে আৰু কোনো উত্তম নাই. তেওঁ কৈছে মানুহ যদি জীয়াই থাকে তেতিয়াহ'লে এই দুটা কাম কৰিব লাগে বুলি কৈছে, জীৱনত আনন্দ কৰিব লাগে আৰু সৎকৰ্ম কৰিব লাগে. প্ৰেইজ দ্য লৰ্ড. আৰু প্ৰত্যেক মানুহে যে ভোজন পান আৰু সকলো পৰিশ্ৰমত ভোগ ভোগ কৰে, ইও ঈশ্বৰৰ দান বুলি কৈছে. আপুনি আৰু মই যে ভাল জীৱন যাপন কৰিছোঁ, ইটো ঈশ্বৰৰ দান বুলি কৈছে. 22 আপুনি পঢ়ক, তাত লিখিছে, এই হেতুকে মই দেখিলোঁ যে মানুহে নিজৰ কাৰ্যত আনন্দ কৰাতকৈ কোনো উত্তম নাই, কিয়নো এয়াই তাৰ ভাগ, কাৰণ মনুষ্যই মৰণৰ পাছত যি ঘটিব তাক দেখিবলৈ কোনে তাক ওলোটাই আনিব. হালেলুয়া. আৰু সেইকাৰণে এইটো লাইফ আপুনি এটা গিফ্ট হিচাপে পাইছে জীৱনত, একদম ভালকৈ সৎকৰ্ম কৰি পেলাই বেষ্ট দি পেলাই আমি গুচি যাম. ক'লৈ যাম? 8:8 বোলক, 9:10 একবাৰ আমি চাম, হয়নে? 9:10 ইয়াত কৈছে, যি যি কাৰ্য তোমাৰ হাতত পৰে তাক যত্নেৰে কৰিবা, কিন্তু তুমি যি ঠাইলৈ যাবলৈ লাগিছা সেই চিলত কোনো কাৰ্য নাই, কিন্তু কল্পনা নাই, বিদ্যা নাই, জ্ঞান নাই, একোৱেই নাই. আৰু এইটো আমাক এনকাৰেজ কৰিছে যে পৃথিৱীত তোমাৰ হাতত যি যি কাম কৰিছে ভালকৈ কৰিবা, কাৰণ পিছত আৰু কাম কৰিবলৈ নাপাব. এতিয়া যদি লেজি হৈ পেলাই এনেই লাংফাং কৰি পেলাই কাম কৰি আছে, হয়নে, ঈশ্বৰক হিচাপ দিব লাগিব, কাৰণ ঈশ্বৰে কৈছে পৃথিৱীত যেতিয়া থাকিবা যি কাম তোমাৰ হাতত পৰিছে ভালকৈ কৰিবা. যদি মই বাবা হয়, বাবাৰ কাম ফৰ্চটো পূৰা কৰিব লাগে, টিচাৰ হয়, টিচাৰৰ কাম পূৰা কৰিব লাগে, মই যিয়েই নহয় লাগিলে মই য'ত আছোঁ মোৰ কাম মই পূৰা কৰিব লাগিব ভালকৈ.
কারণ ঈশ্বরে সবক মাতিছে সব কাম করবলে যদি আপনি যি প্রফেশনত আছে চাকরি বিজনেস যিয়ে করেছে ভালকে করব দিছে ঈশ্বরে বহুত ভালকে প্রাইজ দ্য লর্ড হালেলুয়া ওকে আমি যেটা পেরেন্টস বিলাক বলি কইছে বহুত কেয়ারফুল হও অ্যাকচুয়ালি আমার লড়া ছলিক লই পলাই আর এটা হওয়াটা জরুরি হয় আমি প্ল্যান করো অ্যাকচুয়ালি যে তেওঁলোকৰ একাডেমিক কেৰিয়াৰ আমি কেনেকৈ বনাম আৰু এইটো ভাল হয় তেওঁলোকৰ কাৰণে কেনেকৈ সম্পত্তি গোটাম কেনেকৈ তেওঁলোকক দিম আৰু দিনে ৰাতিয়ে চিন্তা কৰি পেলাই কাম কৰি থাকোঁ কিন্তু কথাটো হৈছে যদি আপুনি ইমান অস্থায়ী পৃথিৱীৰ কাৰণে ইমান চিন্তা কৰে আপোনাৰ ল'ৰাৰ যে এটা আপোনাৰ ছোৱালীৰ যে এটা ইটাৰ্নিটি ভৱিষ্যত আছে তাৰ কাৰণে কি কৰিছে এইটোহে প্ৰশ্নটো আহিছে এতিয়া কাৰণ এইটো অস্থায়ী পৃথিৱীত যদি আপুনি ইমান প্লেনিং বনায় ইমান তাৰ কাৰণে ডিপ'জিট কৰি ৰাখিছে ভাল স্কুলত পঢ়াইছোঁ আমি ভাল শিক্ষা দিছোঁ প্লেনিং বনাইছোঁ কি প্লেন কৰিছোঁ তেওঁলোকে যে এই পিকনিক খোৱাৰ পিছত যেতিয়া তেওঁলোকে সেইটো জীৱনত যাব কেনেকুৱা হ'ব তেওঁলোকে আৰু তাৰ কাৰণে আমাৰ প্লেনিং কি একচুৱেলি উইদাউট গড বুলি কৈছে ঈশ্বৰৰ অবিহনে আমাৰ ল'ৰা ছোৱালী ছাকচেছফুল হ'ব বুলি কৈছে কিন্তু ইটাৰ্নিটিত তেওঁলোকে বিগ ফেইলাৰ হ'ব একচুৱেলি যেতিয়া তেওঁলোকে অনন্ত জীৱনত যাব ডাঙৰ জিৰ' হ'ব তেওঁলোকে মই যদি কওঁ আজি ইণ্ডিয়ান আমি কণ্টেক্সত চালে আমাৰ ইউ পি এছ চি এক্সাম যিবিলাকে ক্ৰেক কৰে আই এছ হৈ যায় আই পি এছ হৈ যায় আই এফ এছ হৈ যায় তেওঁলোকক আমি হায়াৰ ৰেংকিং অফিচাৰ বুলি ভাবোঁ যদি হৈ গ'ল আমাৰ ল'ৰা ছোৱালী কেনেবাকে কিন্তু যেতিয়া তেওঁ ইটাৰ্নিটিত যাব বিগ জিৰ' হ'ব কি লাভ আছে কাৰণ পিকনিক খাই পেলাই গ'ল তাত আই এছ অফিচাৰ আছিলে হাললুইয়া আৰু এইটো মই আপোনাক ডিছকাৰেজ কৰিবলৈ কোৱা নাই দিছ ইজ দ্য ট্ৰুথ আজি ৰিয়েলাইজ যদি আপুনি নকৰে স্বৰ্গত গৈ পেলাই ৰিয়েলাইজ কৰিব একচুৱেলি তাত গৈ পেলাই আপুনি গম পাব যে ইট ৱাজ ট্ৰুথ এইটো সঁচা আছিলে এইমেন ইয়াত কৈছে এভৰি ছাকচেছফুল পিপল ইন দ্য ৱৰ্ল্ড আৰ নট গডলি পিপল একচুৱেলি পৃথিৱীত থকা চব ছাকচেছফুল মানুহেই ঐশ্বৰিক মানুহ হয় বুলি কোনো কাৰণ নাই বাট বুলি কৈছে এভৰি গডলি পিপল আৰ ছাকচেছফুল ইন দ্য ৱৰ্ল্ড বুলি কৈছে যদি কোনোবা ছাকচেছ মানে গডলি মানুহ আছে পৃথিৱীত তেওঁলোকে কিন্তু ছাকচেছ নোহোৱাকৈ নাথাকিব একচুৱেলি আমি যেনেকৈ আগতে এটা ষ্টেটমেণ্ট কৰিছিলোঁ যে আপুনি কাৰোবাক কিবা এটা বস্তু দিলেই তাক প্ৰেম কৰে বুলি কোনো অৰ্থ নাই বুলি কৈছে আপুনি প্ৰেম নকৰাকৈ কাৰোবাক দিব পাৰে কিন্তু যেতিয়া আপুনি কাৰোবাক প্ৰেম কৰে আপুনি নিদিয়াকৈ থাকিব নোৱাৰে একচুৱেলি দেটছ দ্য কণ্ডিশ্যন সেইকাৰণে ইয়াত কোৱা হৈছে যে চব ছাকচেছফুল মানুহে ঈশ্বৰক ভয় কৰে বুলি কোনো কাৰণ নাই কিন্তু যদি ঈশ্বৰক ভয় কৰা মানুহ হয় তেওঁ ফেইলাৰ হোৱাৰ চান্সেছ নাই একচুৱেলি প্ৰাইজ দ্য লৰ্ড তো পৃথিৱীৰ কণ্টেক্সত আমাক কি লাগে পাৰিলে এটা ভাল ডিগ্ৰী লাগে যদি সেইটো নাই আমাক পইচাটো চবকে লাগে একচুৱেলি ফাইনেন্সিয়েল বেকগ্ৰাউণ্ড লাগে এটা আমাক ষ্টেটাছ লাগে আমাক যিখিনি বিষয়বস্তু আজি মডাৰ্ণ গেজেট আমি বিচাৰোঁ সেইবিলাক আমাক লাগে তো ঈশ্বৰৰ মানুহবিলাকে এইটো পাই যাব একচুৱেলি আমেৰিকাতে থাকক বা নাগপুৰতে থাকক প্ৰাইজ দ্য লৰ্ড তো আমি গডলি লাইফ যদি লিড কৰিম তেতিয়াহ'লে দিছ ইজ দ্য প্ৰুফ একচুৱেলি এইটো প্ৰুভেন ফেক্ট হয় বাট উই মাষ্ট হাম্বল আৱাৰ চেল্ফ আমি নিজকে নম্ৰ কৰিম আৰু ঈশ্বৰৰ ওচৰত আহি পেলাই ক'ম যে প্ৰভু মোক তোমাক লাগে একচুৱেলি দেন আমি এটা কনচেপ্ট পোৱা আনিম যদিও আমাৰ অকণমান সময় গৈ আছে যে আমি পেৰেণ্টছবিলাকৰ কাৰণে আমি কৈছোঁ যে লাইক পেৰেণ্টছবিলাক ছাপ'জ যদি আমি প্ৰেয়াৰফুল নহয় একচুৱেলি ছাপ'জ আমি প্ৰেয়াৰফুল মা দেউতা নহয় তেতিয়াহ'লে আপুনি 99% চান্স আছে আপোনাৰ ল'ৰা ছোৱালীও আপোনাৰ নিচিনাই হ'ব একচুৱেলি আনগডলি 1% তাৰ মাজত চান্সেছ থাকে যে আনগডলি মা ল'ৰা ছোৱালীও কেতিয়াবা মাক দেউতাৰ ল'ৰা ছোৱালী বহুত গডলি হৈ যায় একচুৱেলি এইটো 1% হে কিন্তু 99% আপোনাৰ নিচিনাই হ'ব একচুৱেলি তেওঁবিলাকে আপুনি আৰু মই যদি ঈশ্বৰক ৰেচপেক্ট নকৰোঁ তেওঁলোকো ৰেচপেক্ট নকৰিব আপুনি আৰু মই যদি ঈশ্বৰত ছিৰিয়াছ নহয় তেওঁবিলাকো ছিৰিয়াছ নহ'ব আৰু আপুনি যদি প্ৰাৰ্থনাক ক্ৰেজুৱেলি লয় এনেই সাধাৰণভাৱে লয় তেওঁলোকো সাধাৰণভাৱে ল'ব আপুনি যদি পাষ্টৰক সাধাৰণভাৱে লয় তেওঁলোকো পাষ্টৰক সাধাৰণভাৱে ল'ব তেওঁলোকে নাজানিব একচুৱেলি এইটো ভেলু কি আছে বা চাৰ্চ কি হয় কাৰণ আপুনি তেনেকুৱা এটা এক্সাম্পল ছেট কৰিছে একচুৱেলি আৰু স্পেচিয়েলি বুলি কৈছে আমি যেতিয়া ওমেন্সবিলাকক চাওঁ আমাৰ মহিলাবিলাক একচুৱেলি আপোনাৰ ওপৰত আপোনাৰ পৰিয়াল আপোনাৰ চাৰ্চ আপোনাৰ ছ'চাইটি আৰু আপোনাৰ নেশ্যন আপোনাৰ দেশ আপোনাৰ ওপৰত ডিপেণ্ড কৰে মহিলাবিলাকৰ ওপৰত কাৰণ যেতিয়া আপুনি আমি আগতেও শুনিছোঁ এইটো কথা কাৰণ জৱাহৰলাল নেহৰুৱে কৈছিলে যে কেতিয়া আমি এটা ল'ৰাক শিক্ষা দিওঁ এজন ল'ৰা আমি মাত্ৰ এটা মানুহক শিক্ষা দিওঁ বুলি কৈছে কিন্তু যদি আমি এটা ছোৱালীক শিক্ষা দিওঁ তেতিয়াহ'লে গোটেই পৰিয়ালক শিক্ষা দিওঁ বুলি কৈছে ডেট মিনছ তেওঁ এইটো এম্ফাছাইজ কৰিব বিচাৰিছে যে মাতৃৰ শিক্ষাৰ ওপৰতে তেওঁৰ পৰিয়ালৰ ভৱিষ্যত নিৰ্ভৰ কৰে একচুৱেলি তো স্পিৰিচুৱেল কণ্টেক্সৰ পৰা মই আপোনাক কৈছোঁ আপুনি যে আত্মিক জগতত এজন প্ৰেয়াৰ ৱৰিয়াৰ হয় একচুৱেলি প্ৰাৰ্থনা কৰা মানুহ হয় আৰু এইটো কাৰণেই
আপুনি বুলি কৈছে আপোনাৰ পৰিয়ালক ছাপৰ্টত ৰাখিছে আপুনি বচাই ৰাখিছে একচুৱেলি কিন্তু যদি আপুনি মহিলা মানুহ হয় একচুৱেলি মা হৈ পেলাই যদি আপুনি প্ৰাৰ্থনা কৰা মানুহ নহয় তেতিয়াহ'লে আপোনাৰ পৰিয়াল ডেষ্ট্ৰয় হ'ব একচুৱেলি আমাৰ চাৰ্চো ডেষ্ট্ৰয় হৈ যাব আমি ডেঞ্জাৰ জেগাত আহি যাম একচুৱেলি কাৰণ আমাৰ যদি মহিলাবিলাক প্ৰাৰ্থনা কৰা মানুহ নহয় আপোনাৰ ল'ৰা ছোৱালীটো গডলি নহ'ব আৰু ইয়াৰ পৰা আনগডলি মানুহ প্ৰডাক্টিভ হ'ব একচুৱেলি আমি নেক্সট লিডাৰ বিচাৰি নাপাম একচুৱেলি কোনে ঈশ্বৰক ভয় কৰিব আৰু এইটো প্ৰুভেন ফেক্ট হয় আপুনি যদি মোৰ জেনেৰেশ্যন আমাৰ জেনেৰেশ্যনত চাই একচুৱেলি আমাৰ যিটো জেনেৰেশ্যন আছিলে আমি সৰুবিলাকৰ কথা কোৱা নাই চ' মই এটা সময়ত ভাবিছিলোঁ যে মই সেই কেলে এনেকুৱা ঘৰত জন্ম ল'লোঁ একচুৱেলি মই লগৰবিলাকক চাইছিলোঁ তেওঁবিলাকৰ অলপ তেতিয়া আছিলে মোৰতো ইমান দুখীয়া নিচিনা লাগে নিজকে আৰু ভাবিছিলোঁ তাহাঁতৰ ঘৰত জন্ম হ'লে মোৰ ইমান ভাল আছিলে আৰু ইমান এতিয়াই সিহঁতে ইমান ভাল ভাল কাপোৰ কিনিব পাৰে এজন লগৰ মোক যেতিয়া 2003 অৰ ফ'ৰ তাইক তেওঁ তেতিয়া 1200 টকাৰ জেকেট কিনিছে আজিৰ দিনত 12,000 হ'ব মানেতো মই বৰ আচৰিত হৈছোঁ 1200 টকাৰ জেকেট আৰু তেওঁ কিনিছে একচুৱেলি 1200 টকাৰ জেকেট আৰু তেতিয়া মোক লাগিছে কেনেবাকৈ যদি ময়ো ইহঁতৰ ঘৰত জন্ম হ'লোহেঁতেন আৰু ৰিয়েলি মোক মেবি দুখ লাগিছে একচুৱেলি আৰু মোক এইটো থটছটো আহি থাকিছিলে একচুৱেলি ময়ো আৰু ক'ৰবাত জন্ম হ'ব লাগিছিলে একচুৱেলি বাট আজি মই ঈশ্বৰক ধন্যবাদ দিওঁ যে মই ভাল জেগাত জন্ম হ'লোঁ একচুৱেলি হালেলুয়া প্ৰাইজ গড আৰু আমাৰ মা দেউতাই একচুৱেলি এটা লাইফ লিড কৰিলে স্পেচিয়েলি মাসকলে প্ৰেয়াৰ লাইফ লিড কৰিলে আমি যে বাচি গ'লোঁ তাৰ মূল কাৰণটো হৈছে তেওঁলোকৰ প্ৰাৰ্থনা একচুৱেলি মই যেতিয়া গুৱাহাটীলৈ গৈছোঁ মানুহে কৈছে একচুৱেলি ই আৰু ভাল হৈ পেলাই ঘূৰি নাহিব বুলি কৈছে কাৰণ তেনেকুৱা হয় বুলি কৈছে কাহিনীটো বাট প্ৰাৰ্থনা চলি আছে একচুৱেলি আমাৰ জেনেৰেশ্যনত আপুনি যদি বিচাৰি পায় তেতিয়াহ'লে আমাৰ যিবিলাক জেনেৰেশ্যন তেওঁলোকে অলৰেডি এটা ৰাস্তা ধৰিলে যেনেকৈ মোৰ পিছত অকণমান জন আহিলে যদি তেওঁলোকে আমি কিয় মিনিষ্ট্ৰীত আহিছোঁ কেলৈ ঈশ্বৰৰ কাৰণে ৰৈ আছোঁ কাৰণটো হৈছে তেওঁলোকৰ প্ৰাৰ্থনা আছিলে একচুৱেলি বছৰ ধৰি প্ৰাৰ্থনা কৰিছে অলমষ্ট 20 তেওঁলোকে স্পেণ্ড কৰিছে আৰু সেইকাৰণে ঈশ্বৰে আজি আমাক ব্যৱহাৰ কৰিছে একচুৱেলি এইটো ৰিজন হয় এইটোৱেই কাৰণ হয় এবাৰ মই যেতিয়া ক্লাছবিলাকত মই টপাৰ আছিলোঁ আৰু লাইক মই সদায় ফেভাৰ পাওঁ একচুৱেলি টিচাৰ্ছবিলাকৰ পৰা আৰু লাইক ফেভাৰে পাই থাকোঁ তো মোক অলপ লাগিছিলে যে ৱাও মই বহুত স্মাৰ্ট হৈ গ'লোঁ একচুৱেলি হয়নে আৰু লাইক মই এনি এক্সাম ক্ৰেক কৰিব পাৰোঁ চ' ঈশ্বৰে মোক ৰিমাইণ্ড কৰালে ক'ত পালা একচুৱেলি কোনে দিলে তোমাক ক'ৰ পৰা মই তোমাক উঠাই আনিছোঁ একচুৱেলি আৰু তেতিয়া মই সপোন দেখিবলৈ আৰম্ভ কৰিলোঁ IAS হৈ যাম একচুৱেলি IAS হ'মেই একচুৱেলি হয়নে আৰু যেতিয়া মোক ঈশ্বৰৰ কাম কৰিবলৈ মনত আহিছে তেতিয়া ভাবিছোঁ এইটো কি হ'ব ন এইটো মই নকৰিম মানে বাট ঈশ্বৰে মোক ৰিমাইণ্ড কৰালে যে তোমাক উঠালে কোনে একচুৱেলি তুমি ক'ত আছিলা আৰু যেতিয়া মই এইটো ৰিয়েলাইজ কৰি পালোঁ মই ক'লোঁ ইয়েছ লৰ্ড এইটো তুমি হয় যিটো মোক গোবৰৰ দমৰ পৰা উঠাইছা একচুৱেলি এটা সময়ত মোক মানুহে ভিখাৰী বুলি কৈছিলে একচুৱেলি আৰু তুমিহে উঠাইছা মোক তাৰ পৰা একচুৱেলি আৰু সেইকাৰণে যেতিয়া মাতৃ পিতৃবিলাক প্ৰাৰ্থনা কৰা মানুহ হয় আজি আপুনি নেদেখিবও পাৰে কিন্তু পিছত আপোনাৰ ল'ৰা ছোৱালীক মানুহে দেখিব একচুৱেলি আজি আপুনি আপোনাৰ আঁঠুত যায় নেদেখে মানুহে আপুনি কষ্ট কৰি ঈশ্বৰৰ ওচৰত কান্দিছে আৰু প্ৰাৰ্থনা কৰিছে আজি একো নহ'ব পাৰে কিন্তু ডেইজ উইল কাম আপোনাৰ ল'ৰা ছোৱালীক মানুহে দেখিব একচুৱেলি তেওঁলোকে প্ৰটেকশ্যন থাকিব কিন্তু সতৰ্কবাণীটো এইটো হৈছে চাৰ্চ আপোনাৰ কাৰণে যদি আপুনি প্ৰাৰ্থনা নকৰে আপোনাৰ ল'ৰা ছোৱালী কিন্তু ছেফ নাথাকিব একচুৱেলি আপুনি তেওঁলোকক প্ৰটেক্ট কৰিব নোৱাৰিব তেওঁলোকে আনগডলি লাইফ লিড কৰিব একচুৱেলি চ' দিছ ইজ আৱাৰ ৰেছপনচিবিলিটি নাম্বাৰ 6 লাষ্ট পইণ্ট আমাৰ প্ৰেয়াৰ এণ্ড ফাষ্টিং ৰিলিজিয়াছ উইল অফ গড ফৰ আৱাৰ লাইফ একচুৱেলি যে প্ৰাৰ্থনা আৰু উপবাস বুলি কৈছে ফাষ্টেড লাইফে আমাৰ জীৱনত ঈশ্বৰৰ ইচ্ছা কি তাক জনাত সহায় কৰে কোনোবাই যদি সদায় প্ৰশ্ন কৰি আছিলে কেনেকৈ ঈশ্বৰৰ ইচ্ছা জনা যায় মই আজি আপোনাক এটা উপায় দিছোঁ আপুনি যেতিয়া প্ৰেয়াৰ আৰু ফাষ্টেড লাইফ লিড কৰিব আপুনি এক্জেক্টলি গম পাব যে ঈশ্বৰে আপোনাক পৃথিৱীত পঠিয়াইছে কেলে একচুৱেলি কি কৰিবলৈ আহিছে আপুনি আৰু ৰিয়েলি কাৰণ বাইবেলে তেনেকৈ কৈছে ৰুমিয়া 12:1-3 কৈছে এতেকে সেই ভাইবিলাক ঈশ্বৰৰ সকলো কৰুণাৰ দ্বাৰাই মই তোমালোকক এই বিনয় কৰোঁ তোমালোকে নিজ নিজ শৰীৰক জীৱিত পবিত্ৰ আৰু গ্ৰহণীয় বলিস্বৰূপে উৎসৰ্গা কৰা এই তোমালোকৰ যুক্তিসংগত আৰাধনা আৰু তোমালোকৰ জগতৰ অনুৰূপ নহ'বা কিন্তু যিহতে ঈশ্বৰৰ ইচ্ছা অৰ্থাৎ উত্তম গ্ৰহণী আৰু সিদ্ধকিতাক পৰীক্ষা কৰি জানিবা তাৰ কাৰণে তোমালোকে নতুন মন কৰাৰ দ্বাৰাই আনৰূপ ধৰা চ' আজি আমি বলি হ'ব নালাগে খ্ৰীষ্ট আমাৰ কাৰণে বলি হৈ গ'ল কিন্তু এতিয়া আমাৰ যুক্তিসংগত এটা আৰাধনা আছে মানে লিগেল আৰাধনা আপুনি যদি ভাবিছে মই লিগেল আৰাধনা কৰিম ঈশ্বৰক তেতিয়াহ'লে আপুনি আপোনাৰ শৰীৰক বুলি কৈছে জীৱিত আৰু পবিত্ৰ হিচাপে উৎসৰ্গা কৰিব লাগিব বলি হিচাপে তেতিয়াহ'লে বলিটো কি বুলি কৈছে আপোনাৰ শৰীৰৰ কাৰণে বিষোৱা কামটো কি প্ৰাৰ্থনা আৰু ফাষ্টিং কাৰণ প্ৰাৰ্থনা আৰু ফাষ্টিঙে আপোনাক আৰু মোক জীৱনত বিষায় একচুৱেলি আৰু এইটো আপোনাৰ যুক্তিসংগত আৰাধনা হয় বুলি কৈছে
আৰু তাৰপিছত বুলি কৈছে যেতিয়া আপুনি আৰু মই ঈশ্বৰ বাই কৰে নিজৰ মাইণ্ড ৰিনিউ কৰিম তাত কৈছে উত্তম গ্ৰহণীয় মানে একচেপ্টেবল গুড একচেপ্টেবল এণ্ড পাৰফেক্ট উইল অফ গড বুলি কৈছে আপুনি জানি যাব আপুনি ঈশ্বৰৰ আপোনাৰ জীৱনত তিনিটা ইচ্ছা আছে একচুৱেলি এটা ভাল ইচ্ছা আছে এটা উত্তম ইচ্ছা আছে আৰু এটা পাৰফেক্ট ইচ্ছা আছে হালেলুয়া কেতিয়াবা আমি গুডতে ছেটেল কৰি ল'ব পাৰোঁ কিন্তু যেতিয়া আপুনি প্ৰেজেঞ্চ অফ গডত গৈ থাকে ঈশ্বৰৰ উপস্থিতিত গৈ থাকে প্ৰেয়াৰ এণ্ড ফাষ্টিং থ্ৰু দি আপুনি একজেক্টলি স্পট কৰিব আপুনি হয় কোন একচুৱেলি চ' মই যিমানলৈকে বুজি পাইছোঁ মই একজেক্টলি জানো একচুৱেলি মই কোন হয় মই কি কাৰণে এইটো পৃথিৱীত আহিছোঁ একচুৱেলি আৰু কি ইনফ্লুৱেঞ্চ পেলাই পেলাই মই যাম এইটো পৃথিৱীৰ পৰা প্ৰাইজ গড হালেলুয়া এমেন চ' আজি আমি ছয়টা পইণ্ট ঈশ্বৰ বাইকৰ পৰা দেখিলোঁ যে কি কৰে প্ৰেয়াৰ এণ্ড ফাষ্টিং একচুৱেলি আৰু আজি আপুনি আৰু মই ডিটাৰমাইন কৰিবলৈ সময় হৈ গ'ল আপুনি প্ৰাৰ্থনা নকৰাকৈ যাব নোৱাৰে একচুৱেলি আপুনি প্ৰেয়াৰ এণ্ড ফাষ্টিং কৰিবই লাগিব একচুৱেলি আপুনি এটা নিউ ডাইমেনশ্যনত যদি আহিব বিচাৰিছে এটা যদি ৰিলিজ বিচাৰিছে পাৱাৰ অফ গড আপোনাৰ এঞ্জেলছবিলাক যদি আপোনাৰ কাৰণে ফাইট জিকিব লাগে আপুনি কৰিবই লাগিব একচুৱেলি আৰু যদি আপুনি নকৰে আপুনি সদায় হাৰিব একচুৱেলি হাৰা মানুহ হ'ব একচুৱেলি আৰু সেইকাৰণে মই ডক্টৰ ৰিনীৰ কথাটোকে কৈছোঁ তেওঁ কৈছে যে আপুনি যদি জীৱনত কিবা এটা গুৰুত্বপূৰ্ণ ভেলুৱেবল বস্তু আপুনি জীৱনত হেৰুৱাইছে একচুৱেলি প্ৰথমে আপুনি আত্মিক জগতত কিবা এটা হেৰুৱাইছে একচুৱেলি আৰু সেইটো হৈছে আপুনি আপোনাৰ দখলি স্বত্ব হেৰুৱাইছে একচুৱেলি আৰু এই দখলি স্বত্বটো আমি কেনেকৈ লওঁ বুলি কৈছে থ্ৰু প্ৰেয়াৰ বুলি কৈছে থ্ৰু দ্য ফাষ্টেড লাইফ থ্ৰু দ্য ৱৰ্ল্ড অফ গড ঈশ্বৰৰ বাক্যৰ কাৰণে ঈশ্বৰৰ কাৰণে জীয়াই থাকি পেলাই আমি এলাইনমেণ্ট কৰোঁ নিজৰ জীৱন ঈশ্বৰৰ বাক্যৰ মতে এলাইনমেণ্ট কৰোঁ আৰু সেইকাৰণে আজি আমি আৰু লাইক ডিচাইড কৰিম একচুৱেলি যে কি কৰিম একচুৱেলি